জাতিমাতি ভেটি ৰক্ষাৰ স্লোগান দিয়া বিজেপি চৰকাৰৰ দিনত বিদেশী বিতৰণ কিমান হ'ল বিদেশী হিচাপে ঘোষণা হোৱাৰ সংখ্যাৰ বিপৰীতে বিতৰণৰ হিচাপ শুনিলে মুৰে কপালে হাত দিব আপুনিও 2016 পৰা বৰ্তমানলৈ এখন অসমৰ পৰা বিতৰণ হৈছে মাত্ৰ এজন হে বিদেশী জাতিমাতি ভেটিৰ চৰকাৰে বিদেশী খেদিব এই খবুনৰেই জনতাই শাসনত বহাইছিল বিজেপিক পিছে 7 বছৰত বিদেশী বিতৰণ মাত্ৰ এজন হে হপন প্ৰতিখন চৰকাৰে দেখুৱাই বিজেপিয়েও 16 মেত বিদেশীয়ে তালিটুপুলা লৈ অসম এৰিব লাগিব বুলিয়ে হপন দেখুৱাই দখল কৰিছিল দিছপুৰৰ মসনদ তেনেকুৱা 16 মে বহুকেইটা পাৰ হৈ গল ব্ৰহ্মপুত্ৰৰে বহু পানী বাগৰি গল 2016 পৰা 2023 এতিয়া যাও যাও কিন্তু অসমৰ পৰা 16 গৰাকী বিদেশীও বিতৰণ নহল এই হিচাপলৈ মন কৰক গণিতত কেঁচা মানুহৰো বুজাত কোনো অসুবিধা নহয় অসম সৰকাৰৰ গৃহ বিভাগে দিয়া তথ্যত এবাৰ চকু ফুৰাওক 3331 গৰাকী বিদেশী চিনাক্ত হৈছিল 2016 চনত 2017ত 6142 গৰাকী 2018ত 7754 গৰাকী 2016 পৰা 2023 লৈ 37304 গৰাকী বিদেশী চিনাক্ত হৈছিল কিন্তু এই খুদীৰ্ঘ সময়ছোৱাত অসমৰ পৰা বিদেশী বিতৰণ হল মাত্ৰ এজন আৰু সেই বিদেশী বিতৰণ হৈছিল 2018 চনতে 2018 চনৰ পৰা এজনো বিদেশী বিতৰণ হোৱা নাই এইখন অসমৰ পৰা সোমবাৰে অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনত কংগ্ৰেছী বিধায়ক কমলাক্ষদে পুৰকায়স্থৰ প্ৰশ্নত গৃহ বিভাগে দিয়া উত্তৰত বিজেপি চৰকাৰৰ বিদেশী বিতৰণৰ এই পুতৌজনক অৱস্থা প্ৰকাশ পাইছে আসলতে বিদেশী বিতৰণৰ ক্ষেত্ৰত প্ৰতিখন চৰকাৰে যে অকল সপোনকে দেখুৱাই তাত হয়তো সন্দেহৰ অৱকাশ নাই কেমেৰাত সঞ্জয় বৰা আৰু প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট